Brightest Entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জলা কোনে নুমা জীবন খরিতা কিন্তু আপুনি আনসিস্টেমেটিকলি কামবোৰ কৰি গলে মই বাকীবোৰ কেনেকে ঠিক লগাম এতিয়া কংকনাকে চাওক আপোনাৰ কথা শুনি ফুৰ্তিত এটাই কামটো জইন কৰিম বুলি ক'ব লাগিছিল এই অযথা কথাবোৰ ভাবেনো কেলে বিজনেছৰ কাম কৰি থাকোঁতে থাকোঁতে ছোৱালী কেতিয়া বিয়া দিবলগীয়া হ'ল গমেই নাপালোঁ বিজনেছৰ কাম কৰি থাকোঁতে থাকোঁতে ছোৱালী কেতিয়া বিয়া দিবলগীয়া হ'ল গমেই নাপালোঁ হ'ব যেতিয়া দিবৰ হ'ব তেতিয়া ভাবিব আপুনি আৰু কিবা ভাবি আছে মই গম পাইছো নহয় আজি কংকনা অফিচৰ পৰা হঠাৎ নোহোৱা হ'ল হাবদি লিভৰ কথা ইচ্ছাৰক জনালে মোক কিন্তু একো নজনালে না মেছেজ না ফোন কল তাই কিন্তু এনেকুৱা ছোৱালী নহয় ওহ ৰাম আপুনিও যে আৰু কিবা জৰুৰী কাম ওলাল চাগে তাতে তাইৰ মাকৰ ছিৰিয়াছ হৈ থকা নাই জানো তাতে ব্যস্ত হ'ল চাগে ময়ো তাকেই ভাবিছো ফোন কৰিলো বোলো ছোৱালীজনীৰ কিবা হ'ল কিন্তু ফোনটোও নুঠালে কংকনাই বাৰু ফোনটো নুঠালে তাতে আপোনাৰ ইমান চিন্তা কৰিবলগীয়া কি হ'ল নহয় কথা আছে ৰবা কালি নে পৰহি তাই কৈছিল কোনোবা কোম্পেনীয়ে জব অফাৰ কৰা বুলি গুচি যোৱা নাইতো এতিয়া কোনোবাই যাওঁ বুলি ক'লে আপুনিতো ধৰি ৰাখিব নোৱাৰে ভাল অফাৰ পালে যাবও পাৰে আৰু এনে কি কথাটো হ'ল কিনো একেবাৰে কংকনা নহ'লে এছ আৰ গ্ৰুপ অফ কোম্পানীজ নচলা হৈ যাব নচলা হৈতো নাযায় কিন্তু কংকনাই বৰ্তমান আমাৰ বিজনেছৰ বহুত ভিতৰুৱা কথা জানে এই মুহূৰ্তত সেইবোৰ বেলেগে জানিলে আমাৰ বিপদ হ'ব বুজিছা মেরো কোম্পানি প্রাইম কনসার্ন হয়েছে আজির টাইম আর এই আজির টাইম আমার যেটু বিজনেস রাইভেল আছে তার লগত কম্পিটিশন টু এতিয়া তুমি বুঝি পাইছা মই কার কথা কইছু তুমি তো গম নিশ্চয় পাইছা কম পাইছো স্যার আপুনি মোর বসর কথা কইছে হ্যাঁ সঞ্জীব তালুকদার ইয়েস সেই কারণে তোমার নিচানা ইন্টেলেকচুয়াল ছোৱালীর লগত কথা পাতি মোর বিরাট ভাল চোৱা কঙ্কনা মই তোমাক ফ্রেঙ্কলি কৈছো রিসেন্টলি আমার কোম্পানিটোর অলপ সেটব্যাক আইছে আমি কিবাটা এটা মিস করেছো দু তিনটে এশোর ডিল আমার হাতের পৰা গুছি গেছে এইটো কথাত মোক অলপ চিন্তাত পেলাইছে বুঝা নহয় আৰু আমাৰ এই যে ডাউনফলটো হৈছে তাৰ কাৰণ সেই মেইন মানুহটো হৈছে এছ আৰ গ্ৰুপ অফ কোম্পানীজ আজি কেইবা বছৰ হৈছে আমাৰ বিজনেছ চেক্টৰবোৰ ক্লেশ কৰিছে গতিকে কম্পিটিশ্যনটো আহিছে কিন্তু
গোটেই ঘটনা এসআর গ্রুপ অফ কোম্পানিয়ে এনেকুৱা কিছুমান ষ্ট্ৰেটেজি লৈছে যে তোমাক বহুত হেম্পাৰ কৰিছে। মাইট বি স্যার, হব পাৰে না? হয় হয়। এতিয়া কোৱেশ্চনটো হ'ল, যেতিয়া হয়ে তেতিয়া হ'লে হয়তো কি, মানে এই ষ্ট্ৰেটেজিবোৰ কি, আৰু কোনে ক'ব মোক? কোনে ক'ব মানে কোনোবাই নিজৰ কোম্পানী পলিচিবোৰ আনক কিয় ক'ব? কোনোবাই নহয়, এনেকুৱা এজন মানুহ লাগিব যাৰ কথা আমি বিশ্বাস কৰিব পাৰোঁ, যাৰ কথাবোৰ আমি ৰিলাই কৰিব পাৰোঁ, যাক মানে যাক এটা ৰিলায়েবল চোৰ্চ। গম পাইছা নহয় তুমি? তো আপুনি বিচাৰি পাইছেনে তেনেকুৱা ৰিলায়েবল চোৰ্চ কোন? মই কিয় ক'ম আমাৰ কোম্পানীৰ ইণ্টাৰনেল কথাবোৰ? নো, নেভাৰ। মেডাম মেডাম মেডাম, মই তোমাক তোমাৰ কোম্পানীৰ চিক্ৰেট ক'বলৈ কোৱা নাই নহয়। মই কি কৈছো, ফাৰ্ষ্টত তুমি আমাৰ ইয়াতে জইন কৰা, আমাৰ কোম্পানীৰ মানুহ হৈ লোৱা, তাৰপিছত তুমি আমাক ডিটেইলছ কোৱা। এক মিনিট, এই টেকনিকেলি কথাবোৰ গুলি মাৰাহে, টেকনিকেলি এথিকেলি মৰালি কোনো ফালৰ পৰাই তুমি কিন্তু কোনো বেয়া কাম কৰা নাই, তুমি কাকো বিশ্বাসঘাতকতাও কৰা নাই নহয়। তুমি কি কৰিছা? তুমি তোমাৰ বেটাৰ লাইফৰ কাৰণে এটা ভাল কোম্পানীত ভাল পোষ্টত জইন কৰিছা, আৰু জইন কৰি এই কোম্পানীটো ডেভেলপমেণ্টৰ কাৰণে যি কাম কৰিব লাগে তুমি কৰিছা। বহুত চিম্পল। হেয়া জিয়াই নহওক স্যার, মই টেকনিকেলি যিটো কাম কৰিছো, যিটোৱে সঞ্জীৱ তালুকদাৰক হেম্পাৰ কৰিব, তেওঁৰ মোৰ প্ৰতি থকা বিশ্বাসক হেম্পাৰ কৰিব। মই তেওঁলোকৰ ঘৰৰ ছোৱালীৰ নিচিনা, এজন ফেমিলি মেম্বাৰৰ নিচিনা, মই তেওঁৰ লগত বিশ্বাসঘাতকতা কৰিব নোৱাৰিম। মনত নাই বিৰিণাই কি বুলি কৈছিল? মোৰ নহয়, আন কোনো এমপ্লয়ীৰ মাক হোৱা হলেও সেই একেখিনি ফেচিলিটিজেই পালেহেঁতেন, বাকী থাকিল বিশ্বাসঘাতকতাৰ কথা। তোমাক মই বহুত ভাবি চিন্তি চুজ কৰিছো, বহুত ডাঙৰ অফাৰ দিছো, নহলে জোনেল মেনেজাৰ এইটো এজেন্ট মই তেওঁলোকৰ ঘৰৰ ছোৱালীৰ নিচিনা, এজন ফেমিলি মেম্বাৰৰ নিচিনা, মই তেওঁৰ লগত বিশ্বাসঘাতকতা কৰিব নোৱাৰিম। কোনে কৈছে, কোনে কৈছে তুমি বিশ্বাসঘাতকতা কৰিছা? উল্টাকে মানে কথাটো উল্টাকে কিয় বুজিছা তুমি? ইমান দিন তুমি তেখেতৰ কোম্পানীত কাম কৰিছা, তো এতিয়া মই কি কৈছো, এতিয়ালৈকে মোক এটা ছিংগল ইনফৰমেশ্যনো নালাগে, বাট যেতিয়া তুমি আমাৰ কোম্পানীটো জইন কৰিবা, তেতিয়া আমাৰ কোম্পানীটো লাভৰ কাৰণে, ডেভেলপমেণ্টৰ কাৰণে 100% এফৰ্টটো দিবই লাগিব মেডাম। আৰু এই 100% এফৰ্ট দিবলৈ যাওঁতে যদি আমাৰ লগত কিবা পুৰণা ইনফৰমেশ্যন শ্বেয়াৰ কৰিব লাগে, তেতিয়াতো তুমি পিছুৱাই গ'লে নহ'ব মেম। এম আই ৰং? নো ছাৰ, আপুনি নিজৰ জেগাত ঠিকেই আছে, কিন্তু মইহে নোৱাৰিম। কংকনা মেডাম, তোমাক মই বহুত ভাবি চিন্তি চুজ কৰিছো, বহুত ডাঙৰ অফাৰ দিছো, নহলে জোনেল মেনেজাৰ এইটো এজেন্ট এবাৰ ভালকে ভাবা, আৰু এইটোও লগে লগে ভাবা যে এই বয়সত জেনাৰেল মেনেজাৰ হলে 10 বছৰ স্ৰেফ 10 বছৰ পিছত তুমি ক'ত থাকিবা? তুমি তুমি অলপ নিজে ভাবা যে 10 বছৰ পিছত
তুমি নিজকে কোত সব বিচারা গতিকে জেনারেল ম্যানেজারের পোস্টার কারণে ইমান কিনি তো করিবই লাগিব এজন বুলি তোক ভাবি আহিছে বীৰিণাই যিদিনাখনে তোক নিজৰ দেউতাকৰ লগত চিনাকি কৰাই দিছিল সেইদিনাৰ পৰাই তোৰ প্ৰতিটো সমস্যাই তেওঁলোকে নিজৰ বুলি ভাবি লৈছিল মাক হস্পিটেলত ভৰ্তি কৰোৱাৰ দিনৰ পৰাই হস্পিটেলৰ খৰচৰ পৰা তোক চাকৰি দিয়ালৈকে এভৰিথিং চাই আহিছে কংকনা তই কি ভাবিছ আৰু তেনেকুৱা এজন মানুহ তেনেকুৱা এটা ফেমিলিত মাত্ৰ এটা পোষ্ট আৰু কেইটামান টকাৰ কাৰণে মাথো দুটামান টকা আৰু এটা পোষ্টৰ কথা নহয় কংকনা এয়া হৈছে তোৰ গোটেই জীৱনৰ কথা আৰু তোৰ জীৱনলৈ আহিব লগা চল্লিশটা বছৰৰ কথা অঁ এয়া সঁচা যে তোৰ ওপৰত সিহঁতে উপকাৰ কৰিছে কিন্তু সেই উপকাৰৰ জানো তই বেছি সুবিধা লৈছনে তোক চাকৰি দিলে সঁচা কিন্তু তই জানো লগাতকৈ বেছি ডিউটি কৰি থকা নাই হাৰক মাটি কৰি তেজক পানী কৰি তই জানো কাম কৰি থকা নাই তই জানো সিহঁতৰ এক্সপেক্টেশ্যনতকৈ ভাল ৰিজাল্ট দিয়া নাই তেন্তে এয়া উপকাৰ কেনেকৈ হ'ল কোনে কাৰ ওপৰত উপকাৰ কৰিছে আৰু মাৰ হস্পিটেলৰ খৰচ দিবলৈতো সিহঁত বাধ্য এয়া সিহঁতৰ কোম্পানীৰ পলিচি হয় মনত নাই বীৰিণাই কি বুলি কৈছিল মোৰ নহয় আন কোনো এমপ্লয়ীৰ মাক হোৱা হ'লেও সেই একেখিনি ফেচিলিটিজেই পালেহেঁতেন বাকী থাকিল বিশ্বাসঘাতকতাৰ কথা কংকনা বিশ্বাসঘাতকতা কৰা তেতিয়াহে হ'ব যেতিয়া তই এইটো কোম্পানীত থাকি এইটো কোম্পানীৰ ইণ্টাৰনেল কথাবোৰ বিমল আগৰৱালাক জনাই দিবি তেনেকুৱা নকৰিলে হ'ল কিন্তু বিশ্বাসৰ কি কোনো মূল্যই নাই বীৰিণা সঞ্জীৱ তালুকদাৰ সিহঁতৰ ঘৰখনে কৰা বিশ্বাসৰ কি কোনো মূল্যই নাই বিশ্বাসৰ মূল্য বিশ্বাসৰ মূল্য দিবলৈ গৈ গোটেই জীৱনৰ বাবে নিজৰ লোকচান কৰাটো কিন্তু মূৰ্খামি কংকনা মনত পেলা দেউতা যেতিয়া সৰুতে মৰি গৈছিল মায়ে যেতিয়া বহুত কষ্ট কৰি ডাঙৰ কৰিব লগা হৈছিল কাৰ কি বিশ্বাসে আহি তহঁতক বচাইছিল স্কুলৰ ফিজ দিবলৈ যেতিয়া টকা নাছিল খাবলৈ যেতিয়া ভাত নাছিল 12-13 বছৰ বয়সৰ পৰাই যেতিয়া তই নিজে কাম কৰি নিজৰ পঢ়াৰ খৰচ উলিয়াব লগা হৈছিল তেতিয়া কাৰ বিশ্বাসৰ মূল্য তহঁতক চলাইছিল হা কংকনা এই পৃথিৱীত কোনেও কাৰো কাৰণে একোৱেই নকৰে সব নিজেই কৰিব লাগিব আৰু সিদিনা সঞ্জীৱ তালুকদাৰেও কৈছিল নিজৰ ডেভেলপমেণ্টৰ কাৰণে ভবাটো একো বেয়া কথা নহয় নিজৰ ডেভেলপমেণ্ট কৰিবলৈ গৈ আনৰ লোকচান কৰাটো বেয়া কথা বেয়া কথাই নহয় এয়া পাপ যিয়েই নহওক কিয় এনেকুৱা কৰিলে বিশ্বাসঘাতকতা কৰা হ'ব সেইটো তই ভালকেই জান নকৰিবি কংকনা তই এনেকুৱা কেতিয়াও নকৰিবি ইনফেক্ট এয়াই সুযোগ তোৰ ওপৰত সঞ্জীৱ তালুকদাৰ আৰু এছ আৰ গ্ৰুপ অফ কোম্পানীজে কৰা উপকাৰৰ ধাৰ মাৰিবলৈ কংকনা তই সকলোবোৰ কথা সঞ্জীৱ তালুকদাৰক কৈ দে চাই থাক কথাবোৰ কৈ দিলে তোৰ প্ৰতি থকা বিশ্বাসবোৰ বাঢ়ি যাব কেৱল বিশ্বাস বঢ়াই নহয় তোৰ ভাল এটা প্ৰমোশ্যনো হ'ব পাৰে বিমল আগৰৱালাই তোক যিটো অফাৰ কৰি আছে হয়তো সঞ্জীৱ তালুকদাৰেও দিব পাৰে কি ঠিক কংকনা তই এতিয়াই সঞ্জীৱ তালুকদাৰক কল কৰি সকলোবোৰ কথা কৈ দে তই আৰু ৰৈ নাথাকিবি আৰু তোৰ ওপৰত থকা উপকাৰখিনি এক ঝটকাত নাইকিয়া কৰি দে তই এতিয়াই তেওঁক ফোন কৰ কল হিম ৰাইট নাও চোৱাচোন এইখন কিবা কিতাপ হ'ল নেকি যিখন পঢ়াৰ কোনো দৰকাৰেই নাই যুগৰ পৰিৱৰ্তনৰ লগে লগে কিছুমান বস্তুটো সলনি হ'বই আংকল এনেই নাহোঁ কামতহে আহোঁ তুমিয়ে কোৱাচোন বায়েক হিচাপে মোৰ চিন্তা থাকিবনে নাই বাৰু থাকিবতো বাইদেউ তাকে কৈ কৈ ইয়াক
মই একেবাৰে হাইৰাণ হৈ গৈছো বুজি কি কথা আন্টি বাহ আংকল আপোনাৰ কিন্তু কিতাপৰ বেছ সুন্দৰ কালেকশ্যন এটা আছে দেই আই মাষ্ট ছে আই এম ইমপ্ৰেছড তোমাৰো কিন্তু পঢ়া শুনাত কম ইণ্টাৰেষ্ট নহয় তোমাক লগ পাই সঁচাকৈ ভাল লাগিল আচলতে কি জানা আজিৰ জেনেৰেশ্যনৰ কিতাপ পঢ়াত কম্পাৰেটিভলি ৰাপটো অকণমান কম অৱশ্যে মই জেনেৰেলাইজ কৰিব বিচৰা নাই আমাৰ দিনত বুক ফেয়াৰলৈ যেনেকৈ মানুহ গৈছিল এখন কিতাপ কিনি সেই কিতাপখনক লৈয়ে ঘণ্টাৰ পিছত ঘণ্টা মানুহ ঘৰৰ ভিতৰত সোমাই আছিল আৰু কোনো এখন কিতাপৰ বিষয়বস্তুক লৈ বন্ধুমহলৰ মাজত যিমান ডিস্কাশ্যন হৈছিল আজিকালি কিন্তু সেইবোৰ কমিল আপুনি মিছা কোৱা নাই আজিকালি পৃথিৱীখন অকণমান ই টাইপৰ হৈছে ই মানে ইণ্টাৰনেট প্ৰধান কিতাপ আজিও পঢ়ে আংকল কিন্তু ই বুক ডাউনলোড কৰি নতুবা অডিঅ' পঢ়ি থকাৰ দৰকাৰ নাই মাথো হেডফোন কাণত লৈ আপুনি শুনি যাওক কাৰণ কোনোবাই অলৰেডি আপোনাৰ কাৰণে পঢ়ি থৈছে চোৱাচোন এইখন কিবা কিতাপ হ'ল নেকি যিখন পঢ়াৰ কোনো দৰকাৰেই নাই যুগৰ পৰিৱৰ্তনৰ লগে লগে কিছুমান বস্তুটো সলনি হ'বই আংকল কিতাপৰ ডিছকাশ্যন আজিও হয় ইণ্টাৰনেট চাটিং নাইবা ব্লগত কিন্তু হয় আগতকৈ ৰিডাৰ অৰ্থাৎ পঢ়ুৱৈ সংখ্যা তুলনামূলকভাৱে বহুত কমি আহিছে ৰাইট তোমাৰ কথাটো সঁচা এতিয়া অসমৰ কথাই লোৱা আমাৰ জনসংখ্যা 3 কোটিৰো অধিক কিন্তু তেনেকুৱা এখন ৰাজ্যত এখন কিতাপৰ 4,000 বা 5,000টা কপি বিক্ৰী হয় তেতিয়া তাক কি বুলি কোৱা হয় জানা বেষ্ট চেলাৰ আমাৰ কিতাপ পঢ়া মানুহৰ সংখ্যা ইমানেই কম যে 3 কোটি মানুহৰ ভিতৰত মাত্ৰ 5,000 জনমান মানুহে ভাল কিতাপ এখন কিনি পঢ়ে আৰু যিসকলে নিকিনে তেওঁলোকে বাৰু কি কৰে আনৰ পৰা খুজি নি পঢ়ে ইণ্টাৰনেটত পঢ়ে নাই মোৰতো তেনেকুৱা নালাগে কিন্তু তাৰ বিপৰীতে চিনেমা চোৱা মানুহৰ সংখ্যা ইণ্টাৰনেট ইউজাৰ কফি খোৱা মানুহৰ সংখ্যা শ্বপিং মললৈ গৈ বজাৰ কৰা মানুহৰ সংখ্যা কিতাপ কিনা মানুহৰ সংখ্যাৰ তুলনাত কিন্তু বহুত বাঢ়িছে এইবোৰ কিন্তু মই বেয়া বুলি ক'বলৈ যোৱা নাই কিন্তু জনসংখ্যাৰ বিপৰীতে যিমান মানুহে কিতাপ পঢ়িব লাগিছিল কিনিব লাগিছিল সিমানখিনি কিন্তু মানুহৰ সংখ্যা বঢ়া নাই আপুনি বৰ ভাল পইণ্ট কেইটামান কৈছে আংকল সিটো ভাল কথাই কয় খালি মোৰ কথাহে নুশুনে আপুনি ৰবা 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 মই চিনাকি কৰি দিছোঁ মোৰ বাইদেউ চেতনা বাইদেউ গোলাঘাটত থাকে মাজে মাজে ইয়ালৈ আহে মানে মোৰ ঘৰলৈ এনেই আৰু এনেই নাহোঁ কামতহে আহোঁ তুমিয়ে কোৱাচোন বায়েক হিচাপে মোৰ চিন্তা থাকিবনে নাই বাৰু থাকিবতো বাইদেউ তাকে কৈ কৈ ইয়াক মই একেবাৰে হাইৰাণ হৈ গৈছো বুজি কি কথা আন্টি ইয়াৰ বিয়া কিমান কৈছো বিয়াখন পা বিয়াখন পা নাই মোৰ কথা কাণষাৰেই নাই তুমিয়ে কোৱাচোন মাজনী বংশৰ একমাত্ৰ ল'ৰাটোৱে যদি বিয়াখন নাপাতে কেনেকুৱা লাগিব বেয়া লাগিব চিয়'ৰ বেয়া লাগিব মই বুজি পাইছো বাইদেউ কিবোৰ যে গাই আছা নহয় এই অদৰকাৰী কিবা কিবিবোৰ কেলেই দেখিলা দেখিলা মই মুখ খুলিলেই সি মোক কেনেকৈ চুপ কৰাই থয় আংকল ভেৰি বেড দেখা তুমিয়ে কোৱাচোন এতিয়া জানো মোৰ বিয়া পতাৰ বয়স আছে হে ৰ মতা মানুহৰ বয়স বুলি কথা নাই নহয় মন কৰিলেই হ'ল মোৰ মনো নাই গতিকে এইবোৰ কথা উলিয়াই থাকি একো লাভ নাই কিমান বুজাম তোমাক তুমি কেতিয়া বুজিবা উফ হেৰা তোমাৰ বাৰু বিয়া বাৰু হ'ল নেকি নাই হোৱা নহয়নে দেখিলে ধৰিব পাৰি কিন্তু ঘৰত বাৰু কোনোবাই ঠিক ঠাক কৰি থৈছে নেকি নাই আণ্টি মই ভবাই নাই বাইদেউ এওঁৰ বিয়াৰ বয়স হোৱা নাই যেতিয়া বিয়াৰ বয়স হ'ব তোমাক ক'ব তুমি দৰা চাই দিবা হ'ব অঁ চামতো হেল্ল' মাহিমা অঁ হয় নেকি মই প্ৰফেচাৰ আংকলৰ ঘৰত আছিলোঁ অঁ গৈছোঁ গৈছোঁ
এ গলুয়ে আৰু আঙ্কল আন্টি ডিনাৰ হল মুক মাতিছে কৈ থাকো আই এম ভেৰি সৰি নো নো আঙ্কল একো নাই একো নহয় আন্টি বহুত চুই আহো ওকে বাই আহিছো আন্টি তেনেকৈনো কি চাইছ এতিয়া মানুহে তোক আংকুল বুলিছে ককা বুলি মতাৰ আগতে বিয়াখন পাত ছিৰিয়াছলি মানে আচ্ছা এটা কথা কি জানা মই এটা কথাত একদম চিয়'ৰ হৈ গ'লো আজি কি তিখাই মানুহ চিনি নাপায় কেনেকৈ জানিলিনো তোমাক যাওঁতে চুইট বুলি কৈ থৈ গৈছে আপোনাৰ দিনত গছৰ বাকলি পিন্ধি গুহাত বাহ সাজি জন্তু চিকাৰ কৰি খাইছিল মানুহে ইমান পুৰণা যুগৰ মানুহ আপুনি আলু মাৰি মূৰ ভাঙি দিম মাকৰনো কি এনেকুৱা চিৰিয়াছ মোকটো এবাৰ ক'ব পাৰিলে নাই দেউতা আন একো নম্বৰ নাই অঁ ঘৰৰ এড্ৰেছটো জানো গভীৰ ধাতা